Namaskar. Biolir khobor hoite studio atma papori. Hivahagor aborto bhavanot Akhil Gogoi bisari aroki uposthit hoise. Ka birodhi andolan protihoto koribole tatpor hoi porise. Hivahagor jila aro aroki prokhason. Poare pra bondho hoi thoka. Nagoror dukan pohar homu khulibole nirdesh dise jila ayuktoi. Nagoror sariyo dikhe poribhraman kore jila ayukto aro aroki odhikoke. Mut 13 jon ka birodhi protibadkari atok korise Hivahagor aroki. Ifale ka birodhi andolanot jopiyai pora Hivahagor bidhayak Akhil Gogoi bisari Hivahagor aborto bhavanot aroki aro prokhasonor bikhoy uposthit hoise. পুনৰবাৰ কৈছো দোকান পোহাৰ সমূহ খুলি দিবলৈ কোৱা হৈছে আৰক্ষী অৰ্ধসামৰিক বাহিনীৰ লোক উপস্থিত হৈছে শিৱসাগৰৰ দৃশ্য দেখুৱাইছো আৰু আজি পোৱাৰ ভাগতে অখিল গগৈ এটা কথা উল্লেখ কৰিছিল বিশেষকৈ তেওঁ কা আন্দোলন অব্যাহত ৰখাৰ কথা উল্লেখ কৰিছিল আৰু কা বিৰোধী আইন যেতিয়া কা কৰা হৈছিল গতিকে কা বিৰোধী প্ৰতিবাদ সাব্যস্ত কৰা হৈছিল এতিয়া আজি পোৱাৰে পৰা সকলো দোকান পোহাৰ বন্ধ আছিল কিন্তু ডিসি আৰু এছপিয়ে বৰ্তমান সকলোখিনি তাত পৰিভ্ৰমণ কৰিছে আৰু দোকান সমূহ খুলি দিছে এক্সক্লুসিভ ভিজুৱেলছ দেখুৱাইছো আমি আৰু লগতে আৱৰ্ত ভৱনত অখিল গগৈক বিচাৰিও গৈছে আৰক্ষী অনারেবল গুৱাহাটী হাইকোর্টে এটা অর্ডার আছে সেই অর্ডার মর্মে ডিস্ট্রিক্ট সুপারিনটেন্ডেন্ট পুলিশজনের এই দায়িত্ব আছে যে যদি তেনেকুৱা কোনোবাই বন্ধ তেনেকুৱা ঘোষণা করে বা বন্ধ পালন করবর কারণে ধা ধমকি দি মানুষ তেনেকুৱা মানে ভয় ভাবুকি দেখায় সো তেতিয়া সুপারিনটেন্ডেন্ট পুলিশজনে এখন এফআইআর লজ করে সেই মানুষকিজনের এগেইনস্ট বিহিত ব্যবস্থা চৌবিশ ঘন্টার ভিতর আগবাহিব লাগে আমি সেই অর্ডারে পালন করবলে এনেকে আগবাহি আছো আর সেই হিসাবে যেটা আমি ইনফরমেশন পাইছিলাম তিনজন যুবকে তেনেকে আহি পেলায় বিভিন্ন জায়গায় ধারাম কি দোকান বন্ধ করার চেষ্টা করেছে আমি তেওঁলোকক আইডেন্টিফাই করেছো আর আইডেন্টিফাই করে অলরেডি তিনজনক এপ্রিহেন্ড করে এটা বর্তমান আমার মানে থানাত আছে তেওঁলোক পাকিস্তান বাংলাদেশ আৰু আফগানিস্তানৰ পৰা ধৰ্মীয় নিৰ্যাতনৰ বলি হৈ ভাৰতলৈ অহা ছটা ধৰ্মৰ লোকক নাগৰিকত্ব দিয়াৰ প্ৰতিশ্ৰুতি আছিল বিজেপি এই প্ৰতিশ্ৰুতি কাৰ্যকৰী কৰি কা পৰিৱৰ্তন কৰা হ'ল এই মন্তব্য কৰি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে লগতে স্পষ্ট কৰি দিয়ে যে এইসকল লোকে ভাৰতৰ নাগৰিকত্ব পোৱাৰ লগে লগে সকলো অধিকাৰ লাভ কৰিব কংগ্ৰেছে এইসকল লোকক গুৰুত্ব নিদিলে বুলি কটাক্ষ কৰি গৃহমন্ত্ৰীগৰাকীয়ে লগতে ক'লে যে এতিয়াৰে পৰা শিখ জৈন হিন্দু পার্সি খ্রিস্টান আর বৌদ্ধ ধর্মের লোকসকলে ভারতের নাগরিকত্ব লাভ করে মর্যাদা সহকারে জিয়াই থাকিব পারিব हमने कहा था हम सीएए लाएंगे कांग्रेस पार्टी सीए का विरोध करती थी आजादी के वक्त से कांग्रेस पार्टी और हमारे संविधान निर्माताओं का वादा था कि बांग्लादेश अफगानिस्तान और पाकिस्तान से जो शरणार्थी आएंगे जो वहां की प्रताड़ना झेल कर आएंगे उसको हम नागरिकता देंगे मगर तुष्टीकरण की वोट बैंक की राजनीति के कारण कांग्रेस पार्टी इसका विरोध करती थी लाखों करोड़ों लोग पाकिस्तान से और बांग्लादेश से अपना धर्म बचाने के लिए अपना सम्मान बचाने के लिए इस देश में आए उनको नागरिकता नहीं मिलती थी अपने ही देश में वो नागरिकता के बगैर अपमानित होते थे नरेंद्र मोदी जी ने हिंदू बौद्ध जैन ये सारे सिख ये सारे लोगों को नागरिकता देकर उनका सम्मान करने का काम नरेंद्र मोदी जी ने किया हमने इस शरणार्थियों को सम्मानजनक जीवन देने का काम किया है उनकी संस्कृति उनकी भाषा उनका धर्म उनके परिवार की महिलाओं का सम्मान उसका रक्षा करने का काम किया है और आज से कल से इस देश में आया हुआ हरेक शरणार्थी मेरे और आपके जितना ही अधिकारी है इस देश पर ये अधिकार हमने इनको दिया है অসমত এজনো নতুন মানুহ সোমালে মই পদত্যাগ কৰিম 20 লাখ লোকে আবেদন কৰিলে ময়ো আন্দোলন কৰিম কা সন্দৰ্ভত প্ৰথম প্ৰতিক্ৰিয়া প্ৰকাশ কৰি এই মন্তব্য কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই লাখ লাখ মানুহ অসমত সোমাব বুলি কৈ আহিছে আন্দোলনকাৰীয়ে কিন্তু আন্দোলনকাৰীৰ কথা সঁচা নে মিছা এমাহৰ ভিতৰতে প্ৰমাণ হ'ব 5 শ্বহীদৰ মৃত্যু উচিত আছিল নে নাছিল এতিয়া সময়েহে প্ৰমাণ কৰিব বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰী
এজনো মানুহ যদি হুমায় তামানে যেটো দেখিবলৈ পোৱা গৈছে যে কাক লৈ বিশেষকৈ প্ৰতিবাদকাৰীসকলে যি ধৰণে প্ৰতিবাদ সাব্যস্ত কৰিছে তাক লৈ মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে প্ৰথমটো প্ৰতিক্ৰিয়া গতিকে তেওঁ কৈছে যে অসমত কাক লৈ কোনো ধৰণৰ চিন্তা নাই কাৰণ এজনো যদি বাহিৰৰ মানুহ সোমায় তেতিয়াহ'লে তেওঁ পদত্যাগ কৰিব যদিহে নতুন মানুহ সোমায় তেতিয়াহ'লে মই পদত্যাগ কৰিম গতিকে এটা ভুল ভাৱ লৈ থাকিব নালাগে প্ৰতিবাদকাৰী 20 লাখ লোকে আবেদন কৰিলে ময়ো আন্দোলন কৰিম যদিহে 20 লাখ লোকে আবেদন কৰে তেতিয়াহ'লে আন্দোলনত ময়ো নামি পৰিম ময়ো জঁপিয়াই পৰিম কা বলবত নতুন খবৰ নহয় এনেধৰণে উল্লেখ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আজিৰে পৰা আবেদন হে কৰিব পাৰিব কিন্তু 20 লাখ লোকে যদি আবেদন কৰে মই প্ৰতিবাদত নামিম বা মই আন্দোলন কৰিম NRCত আবেদন কৰাৰ বাদে অসমলৈ এজনো বাহিৰা মানুহ আহিব নোৱাৰে এনেধৰণে উল্লেখ কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে লাখ লাখ মানুহ অসমত সোমাব বুলি কৈ আহিছে আন্দোলনকাৰীয়ে লাখ লাখ মানুহ অসমত নোসোমায় যদিহে নতুন এজন মানুহ সোমায় মই পদত্যাগ কৰিম এইবোৰ সঁচানে মিছা এমাহৰ ভিতৰতে প্ৰমাণ হ'ব পাঁচ শ্বহীদৰ মৃত্যু উচিত আছিল নে নাছিল এতিয়া প্ৰমাণৰ সময় কা বিৰোধী সমৰ্থক উভয়কে মই সন্মান কৰোঁ আইন হোৱাৰ পিছত প্ৰতিবাদ নহয় আদালতৰ কাষলৈ যাব লাগে শিৱসাগৰত 10 জন লোকেও আবেদন নকৰে কোন মানুহে নিজকে বিদেশী বুলি আবেদন কৰিব জালুকবাৰী সমষ্টিত খুব বেছি 2000 লোকে আবেদন কৰিব বৰাক উপত্যকাত 50, 60 বা 80 হাজাৰ আবেদন হ'ব পাৰে এনেধৰণে মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰথমটো প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আৰু কি কি কৈছিল আগবঢ়া এজনো যদি নতুন মানুহ সোমায় প্ৰথমটো হিমন্ত বিশ্ব শৰ্মাই পদত্যাগ কৰিব কা এইটো কথা ভুল কৰি কৈ আছে কা আজি বলবৎ হোৱা নাই কা বলবৎ হোৱা যি দুবছৰ আঢ়ৈ বছৰ হৈ গ'ল আজিতো নতুনকৈ একো লোকসভা ৰাজ্যসভাত হোৱা নাই কা বলবৎ হোৱাটো এটা পুৰণি খবৰ ইয়াত একো নতুন খবৰ নাই এতিয়াৰ পৰাই যিসকলে ভাৰতীয় নাগৰিকত্ব বিচাৰে আজিৰ পৰা তেওঁলোকে আবেদন কৰিব পাৰিব আবেদন কৰিলে আমি গম পাই যাম লাখ লাখ নে হাজাৰ হাজাৰ মইতো প্ৰথমতে কৈছোঁ যে NRCত আবেদন কৰা লোকক বাদ দি এজনো বাহিৰৰ মানুহ অসমত আহিব নোৱাৰে আৰু এমাহৰ ভিতৰতে কাৰ কথা সঁচা ওলাই যাব পৰ্টেলতো এতিয়া আবেদন কৰিব লাগিব আজি ইমান দিনে যিবিলাক কৈ আছিল লাখ লাখ মানুহ সোমাব এতিয়া তেওঁলোকৰ কথা সঁচা হ'বনে আমাৰ কথা সঁচা হ'ব অসমৰ মানুহে প্ৰমাণেই কৰিব পাৰিব গতিকে 5 জন শ্বহীদৰ মৃত্যু কাৰ শ্বহীদৰ মৃত্যু উচিত আছিল নে অনুচিত আছিল এতিয়াতো প্ৰমাণৰ সময় আহি গ'ল নাই মইতো প্ৰতিবাদকাৰীসকলক সন্মানেই কৰোঁ ইয়াত যিটো এটা কৈ আছিল নহয় 20 লাখে আবেদন কৰিব 15 লাখে কৰিব এতিয়াতো সকলোৱে সকলোকে জবাব দিব লাগিব মইতো জানাত শিৱসাগৰৰ 10 জনেও আবেদন নকৰে গতিকে যোনে যিমান সেই সময়ত অসত্য কথা কৈছিল যেনেকে সীতাই অগ্নিত থিয় হৈ নিজৰ সতীত্বৰ পৰিচয় দিছিল তেনেকে এতিয়া আন্দোলনকাৰীসকলেও নিজৰ পৰিচয় দিব লাগিব কাৰণ পৰ্টেলতো আবেদন হ'ব পৰিসংখ্যা সকলোৰে লগত থাকিব এতিয়াতো দাতাই ক'ব আইনটো কেতিয়াবাই হৈ গ'ল আইনখন নতুনকৈ যোৱাকালি হোৱা নাই এতিয়া আবেদনটো খুলি দিলে আইনটো কেতিয়াবাই হৈ গ'ল আইন হোৱা আজি দুবছৰ হৈয়ে গ'ল আৰু মানুহে আইন হোৱাৰ আগতহে আন্দোলন কৰে আইন হোৱাৰ পিছত আন্দোলন কোনে কৰে আইন হোৱাৰ পিছত মানুহ কোৰ্টত যায় যদি আইনখন বেয়া হয় এতিয়া পৰ্টেলত আৰু 45 দিন পিছতে আমি গম পাই যাম আৰু সঁচাকৈ যদি লাখ লাখ আবেদন কৰে তাকতো ময়ো বিৰোধিতা কৰিম এজনো যদি নতুন মানুহ সোমায় প্ৰথমটো হিমন্ত বিশ্ব শৰ্মাই পদত্যাগ কৰিব NRCত নাম আবেদন কৰি নাম নোহোৱা মানুহকেইজনক বাদ দি এজনো যদি নতুন মানুহ সোমায় প্ৰথম মোৰে গেৰেণ্টি কাৰণ ময়োতো এখন অসমৰে সন্তান এতিয়া আন্দোলনকাৰীসকলৰ কথা সঁচা আছিল নে আমাৰ কথা সঁচা আছিল অসমৰ মানুহে দুমাহতটো ক্লিয়াৰলি গমেই পাই যাব যদি আবেদনৰ পিছত সঁচাই 20 লাখ আবেদন হয় সেইটো আন্দোলনটো ময়ো কৰিম আপোনাৰ মতে কিমান হ'ব পাৰে আনুমানিক সংখ্যা একদমেই কম হ'ব কোন মানুহে নিজক বিদেশী বুলি গৈ আবেদন কৰিব কওকচোন ব্ৰহ্মপুত্ৰ উপত্যকাতনো কোনে গৈ নিজে নিজে ক'ব যে মই বিদেশী হয় মোক নাগৰিকত্ব দিয়ক হোজাই বিধায়ক ৰামকৃষ্ণ ঘোষে কা সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে কাক লৈ আমাৰ উৎসাহিত হোৱাৰ দৰকাৰ নাই এই সন্দৰ্ভত হিন্দু বেংগলী সমাজে একো ভবা নাই ইয়াৰ পৰা একো পাবলৈ নাই গতিকে কাক লৈ অপপ্ৰচাৰ কৰা সকলৰ ৰাজনৈতিক উদ্দেশ্য আছে বুলিও প্ৰকাশ কৰিলে বিধায়কগৰাকীয়ে আমাৰ ইমান উৎসাহিত হোৱাৰ দৰকাৰ নাই আৰু আমি হিন্দু বেংগলী সমাজে তেনেকুৱা ভবাও নাই কাৰণ ইয়াৰ পৰা একো পাবলগীয়াও নাই যিসকলে অপপ্ৰচাৰ কৰি আছে তেখেতসকলে জানে তেখেতসকলৰ ৰাজনৈতিক এটা উদ্দেশ্য আছে
বিশেষকৈ কংগ্ৰেছ পাৰ্টিৰ কথা কৈ ইউডিএফৰ কথা কৈ তেখেতসকলে এটা উদ্দেশ্য আছে, সেই উদ্দেশ্যটো লৈ তেখেতসকলে অপপ্ৰচাৰ এটা চলাই আছে। আপোনালোকে যদি আইনত আইন হিচাপে দেখে তাতে দেখিব যে কাৰ যিটো সময়সীমা দিছে, চৈধ্যৰ পিছত কোনোবা আহিলেও হেৰি নকৰা, চৈধ্যৰ পৰা আপুনি যদি 2000লৈকে কোনো হিন্দু বঙালী অহা নাই, তাৰ আগলৈকে যিখিনি আহিছে তেখেতসকলে এনেই পাব যিকেইজনে আহিছে। তো সেইটোলৈ কি কৰাৰ আছে? মইতো আচৰিত হৈছোঁ যে 2 কোটি 3 কোটি এইবিলাক বাংলাদেশৰ পৰা মানুহ আহি যাব। এইটো এটা মিছা অপপ্ৰচাৰ, ৰাজনৈতিক এটা উদ্দেশ্য লৈ তেখেতসকলে কাম কৰি আছে। তো কালৈ আমাৰ উৎসাহ একো নাই, ইয়াতে হিন্দু বেংগলীবিলাকৰ আমিও দেখিছোঁ তেখেতসকলে আমাক উল্টা সুধিছে যে কাৰটো দি কি বস্তু, এইটো দি কি হ'ব, কি হয়, এইটো তেখেতসকলৰতো কোনো প্ৰব্লেম নাই। তো সেইটো বাৰ বাৰ খালি অখিল গগৈৰে মন্তব্য দেখোঁ, বাৰ বাৰ খালি কংগ্ৰেছৰে মন্তব্য দেখোঁ, তেখেতসকলে কয়, বেলেগেতো নকয়। সেইটোৱে কথা যে এইটোলৈ আমাৰ উৎসাহিত হোৱাৰ একো নাই। আমি অলৰেডি জানে মই মোৰ কি প্ৰব্লেম আছে, মোৰ কিবা ছেটেলমেণ্টৰ প্ৰশ্ন আছে নেকি, নাই। তেনেকুৱা আপুনি যিকোনো হিন্দু বঙালীক সোধক, তেখেতসকলৰ কোনো প্ৰব্লেম নাই। আমি অসমীয়া হিচাপে আছোঁ, অসমীয়া সমাজ, অসমীয়া সংস্কৃতি, অসমীয়া কালচাৰলৈ আমি আগবাঢ়িব খোজোঁ, সেইটো যাতে আমাক আগবাঢ়িব দিয়ে সকলোৱে। কা বলবতৰ পাছতে গুৱাহাটীৰ আৰক্ষী আয়ুক্ত 16টাকৈ ৰাজনৈতিক দলৰ মুৰব্বীলৈ প্ৰেৰণ কৰিছে জাননী। কাৰ বিৰুদ্ধে সৰ্বাত্মক হৰতাল অবৈধ আৰু অসাংবিধানিক বুলি উল্লেখ কৰিছে এইজন জাননীত। সৰ্বাত্মক হৰতালে ক্ষয় ক্ষতি কৰিব পৰা ৰেলপথ, ৰাষ্ট্ৰীয় ঘাইপথৰ ক্ষয় ক্ষতি আদিৰ লগতে ৰাজহুৱা ব্যক্তিগত যিকোনো সম্পত্তিৰ ক্ষতি সাধন অবৈধ বুলি এই জাননীত উল্লেখ কৰা হৈছে। সৰ্বাত্মক হৰতালৰ জৰিয়তে হ'ব পৰা ক্ষয় ক্ষতিৰে জড়িত দল সংগঠনৰ বিৰুদ্ধে ভাৰতীয় দণ্ডবিধি আইনৰ ৰাজহুৱা সম্পত্তি ক্ষয় ক্ষতি বিৰোধী আইন 1984ৰ অধীনত ব্যৱস্থা লোৱা হ'ব আৰু ক্ষতি হোৱা সা সম্পত্তিৰ খৰচ দলে বহন কৰিব লাগিব। কা বলবতৰ পাছতে ৰাজ্যৰ বিৰোধী ঐক্যমঞ্চই আজি সৰ্বাত্মক হৰতালৰ আহ্বান জনোৱাৰ সময়তে নিশা আৰক্ষী আয়ুক্তে 16টা দললৈ এই জাননী জাৰি কৰিছে। ৰাইজৰ দলৰ সভাপতি অখিল গগৈৰ বাসগৃহৰ সন্মুখত আঁৰি দিয়া হৈছে আৰক্ষী আয়ুক্তৰ জাননী। যিখন জাননী, সেই জাননীখন সৰ্বাত্মক হৰতালৰ পিছতে, যিহেতু এনেধৰণে আৰক্ষী প্ৰশাসনে কৈছে যে যদিহে কোনো লোকৰ ক্ষয় ক্ষতি হয় দলহে দায়ী হ'ব। 16টা ৰাজনৈতিক দললৈ এনেধৰণে প্ৰেৰণ কৰিছে জাননী, প্ৰেৰণ কৰিছে। তাৰপিছতে অখিল গগৈ গুৱাহাটীস্থ বাসগৃহৰ সন্মুখত আঁৰি দিয়া হৈছে জাননীখন। কা বলবতৰ পাছতে ৰাজ্যজুৰি কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা। প্ৰতিবাদৰ আশংকাত জনতা ভৱনত কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা। সমগ্ৰ গুৱাহাটীৰ চুকে কোণে নিশ্চিত্ৰ নিৰাপত্তা। ৰাজীৱ ভৱনৰ সন্মুখতো কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে। ৰাজ্যৰ ভিন্ন প্ৰান্ততো কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে। যিকোনো প্ৰকাৰে প্ৰতিবাদ ৰোধৰ চেষ্টা চৰকাৰ প্ৰশাসনৰ। আৰু এনেধৰণে কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে ঠায়ে ঠায়ে, বিভিন্ন ঠাইত। আৰু এয়া অকল আজি বুলি নহয়, আজি কেইবাদিনৰ পৰা যেতিয়া কাৰ কথা পুনৰ ওলাইছে, বলবতৰ কথা ওলাইছিলে, সেই তেতিয়াৰ পৰা, সেই খবৰ প্ৰচাৰিত হোৱাৰ পিছৰ পৰা এনেধৰণে সাজু হৈছে ব্লেক কামাণ্ডো। ৰাজীৱ ভৱনৰ সন্মুখতো নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে। প্ৰতিবাদ ৰোধৰ বাবে এনেধৰণে সমৰ সজ্জা কৰা দেখিবলৈ পোৱা গৈছে। আৰু ইফালে দেশত কা বলবৎ হোৱাৰ পিছতে কাৰ নিয়মাৱলীক প্ৰত্যাহ্বান সদ অসম ছাত্ৰ সন্থাৰ। কাৰ বিৰোধিতাৰে আজি পুৱাই উচ্চতম ন্যায়ালয়ত আবেদন দাখিল কৰিবলৈ দিল্লীলৈ ৰাওনা আছুৰ নেতৃত্ব। দিল্লীলৈ ৰাওনা আছুৰ মুখ্য উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য। দিল্লীলৈ ৰাওনা হৈছে আছুৰ সভাপতি উৎপল শৰ্মা আৰু সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱা। কাৰ বিৰুদ্ধে আইনী যুঁজ দিব আছুৱে। আছু ইতিমধ্যে দিল্লীত উপস্থিত হৈছেগৈ। দিল্লীলৈ ৰাওনা হৈছে আছুৰ সভাপতি আৰু সম্পাদক। কাৰ বিৰোধিতাৰে তেওঁলোকে আবেদন দাখিল কৰিব। কাৰণ মুখ্যমন্ত্ৰীগৰাকীয়ে এটা কথা কৈছে যে প্ৰতিবাদ কৰি লাভ নাই, আদালতৰ দ্বাৰস্থ হওক। লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত গৃহ বিভাগৰ বিশেষ নিৰ্দেশনা। ৰাজ্যৰ থানাই থানাই বৈধ মাৰণাস্ত্ৰ জমা দিয়াৰ নিৰ্দেশ দিয়া হৈছে। মাৰণাস্ত্ৰগৰাকী সময়সীমা আৰক্ষী। নিৰ্বাচনৰ অধিসূচনা জাৰিৰ পূৰ্বে মাৰণাস্ত্ৰ জমা দিয়াৰ নিৰ্দেশ দিয়া হৈছে। গুৱাহাটী মহানগৰীত আছে 1418টা পিষ্টনৰ অনুজ্ঞাপত্ৰ। 1418টা অনুজ্ঞাপত্ৰৰ বিপৰীতে মাৰণাস্ত্ৰ আছে 1739টা। বৰ্তমানলৈকে 305টা মাৰণাস্ত্ৰহে জমা হৈছে গুৱাহাটীৰ থানাত। এতিয়া প্ৰশ্ন হৈছে, অবৈধ মাৰণাস্ত্ৰ মজুত ৰখাৰ বিৰুদ্ধে কি ব্যৱস্থা ল'ব গৃহ বিভাগ?
দেশত নির্মাণ করা অগ্নি পঞ্চম ক্ষেপণাস্ত্র সফল পরীক্ষণ পোখরাণত অগ্নি পঞ্চমর সফল পরীক্ষণ প্রধানমন্ত্রীর উপস্থিতিত ক্ষেপণাস্ত্র প্রশিক্ষণ শক্তিশালী MIRV প্রযুক্তি সম্পন্ন ক্ষেপণাস্ত্র সামরিক ক্ষেত্রত আত্মনির্ভৰ ভারত শক্তি প্রধানমন্ত্রী মোদীর পরীক্ষণস্থলীত উপস্থিত আছে 30খন দেশের অধিক প্রতিনিধি ভারতীয় সেনার মুরব্বী মনোজ পাণ্ডে সকলকে আদরণি জানালে রাজস্থানের ক্ষেপণাস্ত্র পরীক্ষণস্থলী পোখরাণলৈ প্রদর্শিত হল T-90IM ট্যাঙ্ক ধনুষ আর সারঙ্গ গান সিস্টেম আকাশ वेपन सिस्टम लॉजिस्टिक ड्रोन एडवांस लाइट हेलीकॉप्टर के थोड़ी विभिन्न युद्धजान तथा युद्धास्त्र पोखरण हुआ स्थल वायु और नौसेना के बहुत परीक्षण मूलक प्रदर्शन भारतीय नौसेना प्रदर्शन को ले जहाज प्रतिरोधी क्षमता अनदे भारतीय वायुसेना देखवा ले भारत ट्रेन लाइट कॉम्बैट एयरक्राफ्ट एजेंस लाइट यूटिलिटी हेलीकॉप्टर और एडवांस लाइट हेलीकॉप्टर देखो निर्मित स्थल नौ वायुसेना युद्धास्त्र समग्र विश्वबाखी के देखवा ले सामरिक क्षेत्र आत्मनिर्भर भारत ठीक उसी के पीछे एक और ALS जिसमें हमारे थल सेना के बहादुर पैरा कमांडोस नौसेना के मैरीन कमांडोस मार्कोस और वायुसेना के गरुड़ को स्लिदरिंग के द्वारा दुश्मन के इलाके में इंसर्ट किया जा रहा है। जब शत्रु पर आघात हो और अस्मिता की बात हो हम चुप नहीं बैठेंगे, हम शत्रु संहारेंगे, हम घुस के मारेंगे, हम घुस के मारेंगे। स्पेशल फोर्सेस द्वारा इंसर्शन का बेहतरीन प्रदर्शन, आसमान पर दिलेरी का हस्ताक्षर। यह स्पेशल फोर्सेस भारत में निर्मित मल्टीपर्पस बाइनोकुलर थर्मल इमेजिंग वेपन साइट और मिनी रिमोटली पायलटेड एयरक्राफ्ट की मदद से दुश्मन के इलाके को स्कैन करते हैं और सॉफ्टवेयर डिफाइंड रेडियोज का इस्तेमाल करके ये इंफॉर्मेशन हायर हेडक्वार्टर को पास करते हैं। देवी और सज्जनों, आप अपना ध्यान ऑरेंज एरो की तरफ ले जाएं, स्क्रीन से थोड़ा बाईं ओर नीचे के इलाके को ध्यान से देखें। अब आप कभी भी किसी भी वक्त अंडरग्राउंड हाइड में छिपी लाइट स्ट्राइक व्हीकल को निकलते हुए देखेंगे। ये देखिए कैसे किस प्रकार सरप्राइज और सीक्रेसी को मेंटेन करने के लिए ये पैरा कमांडोज हाइट से निकलकर LSV और ऑल टेरेन व्हीकल का इस्तेमाल करते हुए मिशन को हासिल करने के लिए तेजी से हरकत कर रहे हैं। इसको आप अब अपने सामने देख सकते हैं। और अब स्पेशल फोर्सेस की जानकारी के आधार पर भारतीय वायुसेना के दो स्वदेश निर्मित लाइट कॉम्बैट एयरक्राफ्ट तेजस मार्क 1 कुछ ही पलों में बाएं से आते हुए अपनी बमबारी से दुश्मन के टैंक कॉलम्स को ध्वस्त करेंगे। इसे कोऑर्डिनेटेड एयर ऑपरेशंस भी कहा जाता है। देवी और सज्जनों, अपना ध्यान बाएं रखें। उदीमान भारत की प्रतिभा और प्रतिबद्धता का प्रतीक तेजस नए भारत का नया लड़ाकू विमान, आत्मनिर्भरता की बुलंदियां छूता हिंदुस्तान। आप देखेंगे कुछ ही पलों में बाएं से लाइट कॉम्बैट एयरक्राफ्ट दुश्मन पर बमबारी के लिए आगे बढ़ता नजर आएगा। देवी और सज्जनों, बाएं से उड़ान भरते हुए LCA तेजस अपने प्रलयकारी प्रहार से दुश्मन पर बमबारी करते हुए कुछ ही पलों में आपके सामने से गुजरेगा। रेंज की सुरक्षा को ध्यान में रखते हुए ये एयरक्राफ्ट केवल फ्लेयर्स के फायर द्वारा अपनी युद्ध क्षमता को दर्शा रहा है। अपना ध्यान बाएं ले जाएं। उन्नत एवियोनिक्स, एकीकृत डिजिटल प्रणाली, आधुनिक हथियार। भारत की आत्मनिर्भरता, भारत का आत्मविश्वास और भारत का आत्मगौरव इस त्रिवेणी का साक्षी बना है। यही पोखरण है जो भारत की परमाणु शक्ति का साक्षी रहा है और यहीं पर हम आज स्वदेशीकरण से सशक्तिकरण उसका दम भी देख रहे हैं। भारत आज, पूरा देश भारत शक्ति का यह उत्सव
शौर्य की भूमि राजस्थान में हो रहा है, लेकिन इसकी गूंज सिर्फ भारत में ही नहीं पूरी दुनिया में सुनाई दे रही है। साथियों, कल ही भारत ने MIRV आधुनिक टेक्नोलॉजी से लैस लंबी दूरी की क्षमता वाली Agni-5 मिसाइल का परीक्षण किया है। दुनिया के बहुत ही कम देशों के पास इस तरह की आधुनिक टेक्नोलॉजी है, इस तरह की आधुनिक क्षमता है। ये डिफेंस सेक्टर में आत्मनिर्भर भारत की एक और बड़ी उड़ान है। राजस्थान वायुसेनार हेलिकॉप्टर दुर्घटनाग्रस्त। यह मुहूर्तर एक खबर पुनर्बार कैसो राजस्थान वायुसेनार हेलिकॉप्टर दुर्घटनाग्रस्त हो जैसलमेर दुर्घटनाग्रस्त हो तेजस हेलिकॉप्टर। जैसलमेर जवाहर कलोनी भूपतित हेलिकॉप्टर एट होस्टेल समीपत बगरी पड़े हेलिकॉप्टर कारिकरी विसंगतर दुर्घटनाग्रस्त हो हेलिकॉप्टर भूपतित हर पीछते हेलिकॉप्टर भस्मीभूत है। यह घटना कोनो लोक हताहत हुआ ना। एट दुर्घटना आम पुनः देखाई भिजुअल्स आत जथेष संख्यक लोक आए कि जी होस्टेल आशे पाशे यह घटना तो संघटित प्रकृतते हेलिकॉप्टर भूपतित होस्टेल ऊरते हेलिकॉप्टर भूपतित घटना अवश्य कोनो लोक हताहत हुआ ना। কংগ্রেসৰ প্ৰাৰ্থী তালিকা ঘোষণাৰ পূৰ্বে কংগ্ৰেছত আৰম্ভ হৈছে বিসম্বাদ। কংগ্ৰেছৰ উপসভাপতি পদৰ পৰা পদত্যাগ দিজেন শৰ্মাৰ টিকট বঞ্চিত হোৱাৰ খুবত পদত্যাগৰ আশংকা। হাইকমাণ্ডৰ পৰা টিকট নোপোৱাৰ ইংগিত পালে দিজেন শৰ্মাই, কাৰণ ইতিমধ্যে মীৰা বৰ ঠাকুৰে যিহেতু প্ৰচাৰ চলাইছিলে গতিকে দিজেন শৰ্মা নিশ্চিত হ'ল যে তেওঁৰ নাম নাই। ভূপেন বৰালে পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে দিজেন শৰ্মাই। মীৰা বৰ ঠাকুৰৰ প্ৰাৰ্থিত্ব প্ৰায় নিশ্চিত, মীৰা বৰ ঠাকুৰৰ প্ৰাৰ্থিত্ব যে প্ৰায় নিশ্চিত সেয়া দেখিবলৈ পোৱা গৈছিলে যেতিয়া তেওঁ বাছে বাছে প্ৰচাৰ চলাইছিলে, ৰাজপথলৈ ওলাই আহিছিলে, দিজেন শৰ্মাৰ নাম সমানে উচ্চাৰিত হৈছিলে। কিন্তু দেখিবলৈ পোৱা গ'ল যে বিশেষভাৱে মীৰা বৰ ঠাকুৰে যেতিয়া তাত তেওঁ সাধাৰণতে প্ৰচাৰ চলোৱা আৰম্ভ কৰিলে, যেতিয়া দিল্লীলৈ গ'ল, দিল্লীলৈ যোৱাৰ পূৰ্বে যেতিয়া ভূপেন বৰা দিল্লীলৈ গ'ল, দেৱব্ৰত শইকীয়া দিল্লীলৈ গ'ল, তাৰ আগৰ দিনা পূৰ্বৰ দিনা তেওঁ প্ৰচাৰ চলোৱা দেখিবলৈ পোৱা গ'ল। আৰু তেতিয়া এটা অনুমান কৰিব পৰা গৈছিলে যে তালিকাত তেওঁৰ নাম সুনিশ্চিত হৈ আছে। আৰু তেনে সময়তে এক মুখ্যমাঘাত দলটোৰ বাবে কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা ঘোষণাৰ পূৰ্বে কংগ্ৰেছত এনেধৰণে বিসম্বাদ আৰম্ভ হ'ল। কংগ্ৰেছৰ উপসভাপতি পদৰ পৰা পদত্যাগ কৰিলে দিজেন শৰ্মাই। টিকট বঞ্চিত হোৱাৰ ক্ষোভতে তেওঁ পদত্যাগ কৰাৰ শংকা আমি পুনৰবাৰ কৈছোঁ। দিজেন শৰ্মাও কিন্তু নিজকে গুৱাহাটীৰ প্ৰাৰ্থী পাব বুলি তেওঁ এটা আশা প্ৰকাশ কৰিছিল, কিন্তু সেয়া নহ'ল। হাৰিয়ানাৰ নতুন মুখ্যমন্ত্ৰী নায়াব সিং সাইনি বিয়লি 4 বজাত শপত গ্ৰহণ কৰিব। সাইনিয়ে জননায়ক জনতা পাৰ্টীয়ে মিত্ৰতা ভংগ কৰাৰ পৰিপ্ৰেক্ষিতত ভংগ হ'ল মনোহৰ লাল খট্টৰৰ চৰকাৰ। দুপৰীয়া পদত্যাগ কৰে হাৰিয়ানাৰ মুখ্যমন্ত্ৰী মনোহৰ লাল খট্টৰে, আৰু মুখ্যমন্ত্ৰী পদত্যাগৰ পিছতে ভংগ হ'ল হাৰিয়ানা চৰকাৰ। লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত পদত্যাগ কৰিলে খট্টৰে। বিজেপিৰে মিত্ৰতা ভংগ কৰিলে জননায়ক জনতা পাৰ্টীয়ে। জেজেপিৰ নেতা দুষ্মন্ত চৌতালা আছিল উপ মুখ্যমন্ত্ৰী। সোমবাৰে জেপি নাড্ডাৰে বৈঠক আছিল দুষ্মন্ত চৌতালাৰ। বিজেপিয়ে জেজেপিক এৰি নিদিলে এখনো লোকসভাৰ আসন। তাৰ পিছতে ভংগ হ'ল বিজেপি জেজেপিৰ মিত্ৰতা। মনোহৰ লাল খট্টৰৰ পদত্যাগৰ পিছতে বিজেপিৰ নতুন বিধায়িনী দলৰ নেতা নিৰ্বাচনৰ বাবে হোৱা বৈঠকত নেতা নিৰ্বাচিত হ'ল নায়াব সিং সেনি। বিজেপিক 5 জনকৈ নিৰ্দলীয় বিধায়কৰ সমৰ্থনেৰে চৰকাৰ গঠন কৰিব বিজেপিয়ে। মনোহৰ লাল খট্টৰক লোকসভাত প্ৰক্ষেপ কৰাৰো সম্ভাৱনা আছে। হাৰিয়ানা বিধানসভাত আছে 90খন আসন। চৰকাৰ গঠনৰ বাবে প্ৰয়োজন 46খন আসনৰ। বিজেপিৰ বৰ্তমান 41খন আসন থকাৰ লগতে জেজেপিৰ আছিল 10খন আসন। জেজেপিৰ 4 জনকৈ বিধায়কো কাষ চাপিছে এতিয়া বিজেপিয়ে। এতিয়াও চূড়ান্ত হোৱা নাই কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা। সোমবাৰে নিশা পৰ্যন্ত APCCৰ নেতৃত্বৰে হোৱা আলোচনাত চূড়ান্ত নহ'ল কেইবাটাও সমষ্টিৰ প্ৰাৰ্থী। APCCয়ে প্ৰস্তুত কৰা তালিকাৰ কেইবাগৰাকী প্ৰাৰ্থীক লৈ সন্তুষ্ট নহয় কংগ্ৰেছৰ কেন্দ্ৰীয় নিৰ্বাচন কমিটী।
कार्यत भूपेन बराय प्रस्तुत कर तलिकार बद पड़ कईगढ़ प्रार्थी प्रति समित हेवीवेट प्रार्थी आगे पोषकता एवं चूड़ान करा ना प्रार्थी तलिका निज एटीन हाथों पर तथ्य अनुसरी धुबुरी समष्टिर रकीबुल हुसेनर प्रार्थित कितु निश्चित लखीमपुर उदयशंकर हजरीकार उच्चारित जद शेष मुहूर्त सांसद राणी नरहर नाम आब्रुगढ़ समि ए जे पी लुरीणज्योति गगो के निश्चित एक कथा तीन समित जटिलतार सम्मुखीन से कॉग्रेस और जार बैठे प्रार्थी तलिका चूड़ान ना कॉग्रेस और इफाले डिब्रुगढ़ विरोधी ऐक्य मंच प्रार्थी हम लुरीणज्योति गगोई कल निशा दिल्ली चूड़ान हल लुरीणज्योति गगोई प्रार्थित कांग्रेस ए जे पी केरी दिले डिब्रुगढ़ समष्टि सरबानंद सोनवाल विरुद्ध जुज दी लुरीणज्योति गगोई दुई एदिन आनुष्ठानिक प्रकाश पा तलिका जीत एटे विरोधी ऐक्य तलिका प्रकाश पा ना विशेष कांग्रेस तलिका प्रकाश पा ना कि ए जे पी प्राय निश्चित जयद निश्चित एन एरी दी कांग्रेस एरी दी डिब्रुगढ़ एरी दी गति के लुरीणज्योति गगोई कैसे डिब्रुगढ़ जीधरणे भासे तैनेण हम गए जथेष आत्मविश्वास और जीतने विरोधी ऐक्य मंच गति के लुरीणज्योति गगोक डिब्रुगढ़ एरी दी कांग्रेसे और इफाले कांग्रेसे कि लखीमपुर कौ एट खेलीमेली राणी नरहर नाम आसे गुवाहाटीत आम कैसे दिजेन शर्मा पदत्याग करते कारण नाम उच्चारित जो तो नाम ना मीराबर ठाकुर निश्चित और रकीबुल हुसेन निश्चित होता धुबुरीर कि जटिल अंक आज नगाव जोरहटक लगाव और जोरहटक लंक ए जटिल दुटामान सीट किसान सिद्धान कारण अलग समय लगे सीकटा जैसा हो जा चौधतारे एट लुरीणज्योति डांगरिया डिब्रुगढ़ खेला तो बद बी सबते दुटामान सीट किसान सिद्धान कारण अलग समय लगे सीकटा जैसा हो जा चौधतारे एट लुरीणज्योति डांगरिया डिब्रुगढ़ खेला तो बद बी सबते कथा राज्य पुनः उत्कोष लय ग्रेप्तार सरकारी कर्मचारी बंगागांव घूस लय ग्रेप्तार लाट मंडल दुर्नीति निवारक और तदारकी शाखार जालत लाट मंडल गेंदु मोहन नाथ 5000 टका उत्कोष लय गेंदु मोहन नाथे उत्कोष लैसिल पुनः एबार एखिनि उल्लेख करिछो राज्य पुनः उत्कोष लय ग्रेप्तार होइसे सरकारी कर्मचारी बंगागांव घूस लय ग्रेप्तार होइसे एजन लाट मंडल दुर्नीति निवारक और तदारकी शाखार जालत परिछे लाट मंडल गेंदु मोहन नाथ 5000 टका लय जालत परिछे गेंदु मोहन नाथ बंगागांव घूस लय हाते लुटे ग्रेप्तार होइसे एजन लाट मंडल दुर्नीति निवारक शाखा ग्रेप्तार करिछे गेंदु मोहन नाथ नामर ए लाट मंडल जनक 5000 टका लय उत्कोष लैछिल 5000 टका उत्कोष लय हाते लुटे धरा परिछे लाट मंडल जनक कांग्रेस नेता के लोक निर्वाचन खेल माना कर जार बे कांग्रेस नेताय निर्वाचन खेल सहस करा ना जनसभा अंशग्रहण कर कांग्रेस दलक एने तीव्र समालोचना कर मंत्री अशोक सिंघाले आम आम प्रार्थी कि भोट जयी कर पारो तारे प्रतिजोगिता चलि कले मंत्रीगढ़ रेडी ना मैं तो दुजनक चीनी पा मैं फोन करेडी नजी एट सिद्धान अमुक व्यक्ति खेल ৰাতিপুৱাই মানে হেৰি কৈ দিয়ে যে মই নেখেলোঁ এতিয়া ঘৰৰ মানুহো মানে কংগ্ৰেছৰ নেতাক মানে ইলেকশ্যন খেলিব বাধা দি আছে এতিয়া আমি ভাল কামত লাগি আছোঁ তাত কোন ক'ত যায় ক'ত আহে কংগ্ৰেছে প্ৰাৰ্থী দিছে নাই দিয়া এইবিলাকত আমাৰ টেনশ্যন নাই আমাৰ প্ৰাৰ্থী অসমৰ ভিতৰত আটাইতকৈ বেছি ভোটত জিকিব লাগে শোণিতপুৰ তেজপুৰৰ লোকসভা প্ৰাৰ্থী এইটো আমাৰ চিন্তাত আছে তাৰ কাৰণে আমি কাম কৰি আছোঁ ডিব্ৰুগড়ৰ পাৰ্টিৰ মানুহে ডিব্ৰুগড়ক বেছি ব্যৱধানত জিকাব লাগে বুলি কাম চলি আছে এতিয়া কম্পিটিশ্যনটো কংগ্ৰেছৰ লগত নাই নহয় এতিয়া কম 12টা সমষ্টিত কম্পিটিশ্যন চলি আছে যে কোন কিমান ভোটত জিকাই পঠাব জিকাটো লৈ মানে মানুহে টেনশ্যন কৰা নাই কোন কিমান ভোটত জিকা পঠাব পাৰে তাৰ কাৰণে টেনশ্যন চলি আছে আমাৰ মন্ত্ৰীৰ মাজতো কথা হয় মইতো কৈছোঁ মই সবচে বেছি ভোটত জিকাই পঠাম এতিয়া বিমল বৰা ডাঙৰীয়া কৈছে মই সবচে বেছি ভোটত জিকাই পঠাম আমাৰ নিজৰ মাজতে কম্পিটিশ্যন এতিয়া যে কোন বেছি ভোটত জিকাব পাৰে বুজি পালে আমি তাক লৈ ব্যস্ত কংগ্ৰেছৰ প্ৰাৰ্থী কোন ক'ত যাব কোন ক'ত আহিব এইবিলাক চিন্তা কৰা প্ৰয়োজনো নাই আৰু দৰকাৰো নাই জোটবন্ধন হোৱা নাই প্ৰব্লেমটো কি যে কোনো কাকো বিশ্বাস নকৰে কংগ্ৰেছে ইয়াক বিশ্বাস নকৰে কি নাম এই আপক বিশ্বাস নকৰে আপে কংগ্ৰেছক বিশ্বাস নকৰে এই নিজৰ মাজত যদি বিশ্বাস কৰি এটা কেণ্ডিডেট দিব নোৱাৰে কেনেকৈ দল সংগঠন আৰু চৰকাৰ চলাব কেনেকৈ দেশখন চলাব এইটো মোক বুজাই দিয়কচোন রাইজক কেনেকে বিশ্বাসত লব
যি বন্ধনে হোক একো নাই, এইটো মানে গঠবন্ধনা নাই, জোটবন্ধনো নাই, এইটো ঠগ দগাবাজবিলাকৰ বন্ধন। এটা বিরোধী ঐক্যক আক্রমণ করে মীরা বরঠাকুরক তীক্ষ্ণ বাক্যবান বিজুলী কলিতা মেধির। রাতে হলে বিরোধী ঐক্যত 14টা দল থাকে, রাতে পোয়ালে এটাও না থাকে। আনহাতে কংগ্রেসের মীরা বরঠাকুরক আক্রমণের লক্ষ্য বিজুলী কলিতা মেধির। মীরা বরঠাকুর টিভিত চিঁয়রা নেত্রী, টিভিত কথা পাতিবলে মই রাজনীতি করা নাই, টিভি তোলার উদ্দেশ্য মোর নাই, রাইজর উন্নয়ন করাহে মোর লক্ষ্য। এই মন্তব্য করেছে গুয়াহাটি সমষ্টির বিজেপি প্রার্থী বিজুলী কলিতা মেধিয়ে। সদায় কয়ে আছো যে টিভিত চিঞৰি চিঞৰি কোৱাৰ কাৰণে মই ৰাজনীতি কৰা নাই, কিন্তু আপোনালোকে হয়তো ভাবিব যে মই কেতিয়াও আগতেও মই কেতিয়াও মই টিভি পেনেলিষ্টো আছিলোঁ দলৰ, কিন্তু মই যিমান পাৰোঁ সিমান মই তাৰপৰা দূৰত থাকোঁ। কাৰণ মোৰ উদ্দেশ্যটো হৈছে ৰাইজৰ কাৰণে কাম কৰা, মই ৰাইজৰ কাৰণে কাম কৰিব কাৰণে ৰাজনীতি কৰিছোঁ। গতিকে মই কেৱল সন্ধিয়া গৈ পেলাই টিভিত বহি পেলাই মানে মোবাইলটোৰ পৰা খুচৰি পেলাই ইছ্যু দুটামান চাই পেলাই সন্ধিয়া গৈ পেলাই টিভিত বহিবৰ কাৰণে মই কিন্তু ৰাজনীতি কৰা নাই দেই, মই ৰাইজৰ কাম কৰিবৰ কাৰণে ৰাজনীতি কৰিছোঁ। গতিকে টিভিত বহি পেলাই টিভিত যেতিয়া মানুহে দেখে চায় তেতিয়া হয়তো সেই মুখখন চিনাকি বা হ'ব পাৰে, কিন্তু সেইটো কাৰণে মই ৰাজনীতি কৰাই নাই, মই ৰাইজৰ কাম কৰিবৰ কাৰণে ৰাজনীতি কৰিছোঁ। আৰু বিশ্বৰ সৰ্ববৃহৎ দল এটাৰ পৰা আজিৰ তাৰিখত দলে মোক প্ৰক্ষেপ কৰিছে, গতিকে সেইটোৱে মোৰ কাৰণে বহুত গৌৰৱৰ কথা। আৰু মই সেই কথাত মই কেনেকৈ ৰাইজৰ কাম কৰি এই সৰ্ববৃহৎ দলটোৰ যি উদ্দেশ্য উন্নয়ন কৰা সেইখিনি মই আৰু কেনেকৈ আগুৱাই নিব পাৰোঁ সেইটোৱে মোৰ লক্ষ্য। গতিকে মই বেছি কথা কৈ ভালো নাপাওঁ, বহুত বেছি উচ্চবাচ্য কৰি ভালো নাপাওঁ, আৰু সেইকাৰণে মোৰ যিটো ধৰ্ম মই যিটো প্ৰিন্সিপালত চলোঁ সেই প্ৰিন্সিপালতে মই চলি যাব বিচাৰোঁ। যোৱাটো বাৰ যেতিয়া কাক লৈ পেলাই যি ইছ্যু হ'ল আৰু সেই ইছ্যুৰ পৰিণতি কি হ'ল ৰাইজ অৱগত, অসমীয়া ৰাইজৰ আবেগৰ লগত কিছু সংখ্যক মানে নেতা বুলিও আচলতে ক'বলৈ এতিয়া ভাল নালাগে, আচলতে তো ৰাজনীতি কৰিব লাগে কাৰণে কৰি কিছু সংখ্যকে যি সুবিধা আৰু সুযোগ ল'লে সেয়া আৰু এতিয়া কাৰো বুজিবলৈ বাকী নাই। গতিকে ভাৰতীয় মানে জনতা আৰু অসমৰ জনতা, বিশেষকৈ অসমৰ জনতা ইমান বুৰ্বক এতিয়া নহয়, তেওঁলোকে সকলোৱে বুজি পাইছে আৰু সকলো ৰাইজ উন্নয়নৰ লগতে আছে। গতিকে এতিয়া এইবাৰ আৰু সেই নাটকখনে কাকো কিন্তু বিচলিত কৰিব নোৱাৰে, সেইটোৱে আপোনালোকে গমেই পাইছে। তো তেওঁলোকে প্ৰাৰ্থী তালিকা উলিয়াব পাৰে মানে তেওঁলোকৰ স্থিতি কেনেকুৱা, দলৰ স্থিতি সেইটো তেওঁলোকৰ কথা আৰু তেওঁলোকে চিন্তা কৰিব। আৰু এতিয়া সৰ্বসাধাৰণ ৰাইজে বুজি পাইছে যে আজি অন্য দলৰ তেওঁলোকৰ দলীয় স্থিতিবোৰ কি আৰু তেওঁলোকৰ এবাৰ ঐক্য এবাৰ অনৈক্য, এবাৰ 14টা এবাৰ 20টা, ৰাতিৰ ভিতৰতে 14টা লগ লাগে, আকৌ ৰাতিপুৱালৈ এটাও নাথাকে লগত, ইটোৱে সিটোৰ লগত আকৌ ৰুমে ৰুমে আলোচনা। গতিকে সেইবোৰ আমাৰ এতিয়া বিশেষ বিষয় নহয়, আচলতে আমাৰ এটাই কথা যে ভাৰতীয় জনতা পাৰ্টী আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত কেৱল উন্নয়ন কৰিব লাগে, সেইটোৱে আমাৰ ধৰ্ম। গতিকে সেই উন্নয়নৰ কাৰণে আমাক ফিল্ডত নমাইছে, আমিও আশা কৰিম যে ভাৰতীয় জনতা পাৰ্টীৰ জৰিয়তে প্ৰতিগৰাকী ৰাইজৰে যাতে উন্নয়ন হওক, একেবাৰে সমাজৰ শেষৰ গৰাকী ব্যক্তিলৈ যাতে আমি উন্নয়নৰ পোহৰ যাতে লৈ যাব পাৰোঁ সেইটোৱে আমাৰ লক্ষ্য আৰু উদ্দেশ্য। ভাৰত ইজ ৰাইজিং, আপ ভাৰত কি বিকাশ যাত্ৰা ৰুকনে ৱালি নাহি হে। Watch PM Modi share his thoughts on India's emergence as a global power at this year's Rising Bharat Summit. Dream Sports presents News 18 Rising Bharat Summit in partnership with Hindustan Times, 19th and 20th March. Bissor hobatu koi brihat nirbasanor purbe News 18 network e anibo dekhor sarbobrihat opinion poll. 21খন ৰাজ্য, 400তকৈ অধিক সংসদীয় আসন, 100,000তকৈ অধিক লোকৰ মতামত, 20টা চেনেল, 16টা ৱেবছাইট, 15টা ভাষা, এক সৰ্ববৃহৎ নিৰ্বাচন, এতিয়ালৈকে নোহোৱা অপিনিয়ন পোল, নিউজ 18 মেগা অপিনিয়ন পোল সোনকালে আহি আছে কেৱল নিউজ 18 নেটৱৰ্ক। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল।
না হলো আজি মোরে যদি মোর চিন্তা নাই মই পুনৰ জনম পালু আর মই আয়ুষ বাড়ি গল মই কেনেকে মরু আপনার আশীর্বাদ আর সকল আশীর্বাদ বলে কব পার মই আল্লাহ ভগবানটো বেলেগে তেওঁলোকৰ আশীর্বাদ আজি মই ধূলি নহয় আজি সোণার মুকুতা হীরার মুকুতা হলো আর মোক কি লাগে মই মরিও মরম আপনাদেরকে মোক অমর হয়ে রাখব এ কেতিয়াবার মাঝে মোক অমর করে রাখব মোর আর কব লাগে নাই মই মরিলেও মরিব পারো জীবন মানে মরে এবার দুবার নমরে ধন্যবাদ জয় অসম। বিন বিন মাহ যমুনা ও কুলি উড়ি উড়ি আহিলি আজি পাছাও পাছাও চুপ মো মামা কাসং পিহিনি তুইন মাই মালা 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 হ্যাঁ হ্যাঁ নমস্কার প্রিয় দর্শক আপনার সকলকে স্বাগতম জানাইছো প্রথমতে আপনার দেখাইছো মোর হইতে এগারী বাইদেউ আছে তাই আহোম জনগোষ্ঠীর এজোর হাজ পরিধান করে আছে এই হাজজোড় কোনটো কি নাম আপনার আজির দিন তো জানার চেষ্টা করি আর মোর হইতে কাষত আছে লোক সংস্কৃতির সাধক দেবজ্যোতি ফুকন বাইদেউ প্রথমতে বাইদেউ আপনার আজির অনুষ্ঠান স্বাগতম জানাইছো মূর ফালপর তোমালৈ অশেষ ধন্যবাদ ও নমস্কার সৌরভ জানাইছো আর আপনি যেহেতু খুব সুন্দরকৈ তাই আহোম জনগোষ্ঠীর পোশাকযোর পরিধান করে আছে আপনার পর এই মুহূর্তে কোনটোর কি নাম আপনার পর মানে জানিব বিচারিম নিশ্চয় আমার তাই আহোম ভাষাত মই যেটু চোলা পিন্ধি আছো এই চোলাটুক কয় ফাঁসু আর মেখেলাখনক কয় ফাঁসিন আর যখন মই লৈ আছো চেলেং বলে কোৱা হয় আর মই মূরত যখন মারি আছো রঙিয়াত লোকসভা নির্বাচনের ফলাফল সন্দর্ভত প্রতিক্রিয়া রঙিয়ার বিধায়ক তথা রাজ্যিক বিজেপির সভাপতি ভবেশ কলিতার নির্বাচনী আয়োগের নির্বাচন ঘোষণাক লৈ অধীর অপেক্ষাত রাজ্যিক বিজেপির বিধায়ক সকলে নিজ সমষ্টির প্রচার প্রসারের লগতে অন্য সমষ্টিত নির্বাচনী প্রচারও করব দরং ওদালগুড়ি সমষ্টিত দিলীপ শইকীয়া বিপুল ভোটত জয়লাভ করব বলে মন্তব্য করলে ভবেশ কলিতায় আনহাতে 50-80 হাজাৰ ভোটের ব্যবধানত বরপেটা লোকসভা সমষ্টিত মিত্রজোটর প্রার্থী ফণীভূষণ চৌধুরী জয়ী হব বলে মন্তব্য করলে ভবেশ কলিতায় আশাবাদী আমি অধীর অপেক্ষাত আছো নির্বাচন আয়োগের অ্যানাউন্সমেন্টলৈকে যে সময়তে প্রেস মিটখন দিব তেতিয়াৰ হয়তো অর্ডিনেন্স লাগি যাব নির্বাচনী অধ্যাদেশ আর তার কারণে ভারতীয় জনতা পার্টি রাষ্ট্রীয় সমিতি হোক রাজ্যিক সমিতি হোক বুথ কমিটি হোক সকল প্রস্তুত হয়ে পড়েছে ইতিমধ্যে আমার প্রার্থিত্বর আপনাদের খুঁজব নলাগে আগতীয় আমি লিস্ট রাষ্ট্রীয় নেতৃত্ব ইতিমধ্যে রিলিজ করেছে আমার সন্মানের প্রার্থী সকলেও নিজের নিজের সমষ্টিত জোরদার প্রচার আরম্ভ করে দিছে বিজেপি ফ্যাক্টর নহয় বিজেপির সপক্ষে ভোট পড়ব আমার শইকীয়া ডাঙরিয়া নির্বাচিত বরপেটা তো খুবই ভাল হব আমার খুবই ভাল আর বরপেটা খারা বরপেটা সিট ধুনিয়া হয়ে গেল আমার আপনি গম পাই না বরপেটা সিট বিজেপির ফেভারত আই গেছে মানে আমার মিত্রগোষ্ঠীর ফেভারত গণ পরিষদের প্রার্থী বিপুল ভোটত মই আজি কলো 50-80 হাজাৰ ভোটত বরপেটা লোকসভা সমষ্টিত আমার প্রার্থীজন নির্বাচিত হব লিখিত হোক দলের কার্যকর্তা হয় অশোক শর্মা একটা সিনিয়র কার্যকর্তা নিশ্চয় দলের কাম করব দেখুন আমি 14খন খেলিছো মই কইছো না 14খন আসনে আমি খেলিছো 14খনতে আমি জয় হওয়ার লক্ষ্যরে আমি রণকৌশল তৈরি করেছো 13 সমষ্টিত কংগ্রেসের প্রার্থিত্ব প্রদান সন্দর্ভত প্রতিক্রিয়া ব্যক্ত করলে মন্ত্রী পীযূষ হাজরিকা এই মুহূর্তে কংগ্রেসের টিকটত কোনেও নির্বাচন খেলিব নিবিচারে সিএসিত কি গৈছিল কি হয়েছিল আমি সকলো গম পাও পদবীত থাকা প্রত্যেকজন তথাকথিত নেতাক সোনিয়া গান্ধী আর মল্লিকার্জুন খার্গে নির্বাচন খেলিবলে নির্দেশ দিছে বলে মন্তব্য করলে মন্ত্রীগুলো প্রার্থী তালিকা প্রকাশত বিলম্ব হওয়াক লো মন্তব্য করলে মন্ত্রীগুলো আচ্ছা
মই আজিৰ পৰা ছমাহ আগৰ পৰা কৈ আছিলোঁ যে এইটো কোনো ধৰণৰ তেওঁলোকৰ হেৰি নাই, মিত্ৰ শক্তি নহয়, এইটো চাহ খোৱা ভাত খোৱা আমাৰ লিলি হোটেলৰ মালিকক ধনী কৰাৰ এইটো এটা তেওঁলোকৰ প্ৰচেষ্টা আছিলে। কাৰ লগত ভাল মই নাজানো, লিলি হোটেলৰ মালিকগৰাকীক ধনী কৰাৰ কাৰণে তেওঁলোকে এইকেইদিন চাহ ভাত খালে আৰু সকলোকে দাম ঠগন দিলে। কিন্তু মই এইটো কথা ছমাহ আগৰ পৰাই কৈ আছিলোঁ। মই আজি শুনিছিলোঁ অকল এ জে পিক এটা ছিট দিছে, তেওঁ যি এ জে পিৰ যিগৰাকী প্ৰাৰ্থীয়ে ইলেকশ্যন খেলিব তেওঁ বহু বিশাল ভোটৰ ব্যৱধানত পৰাজয় বৰণ কৰিব। কংগ্ৰেছৰ প্ৰত্যেকগৰাকী প্ৰায় প্ৰত্যেকগৰাকী কেণ্ডিডেটে বহু ভোটৰ ব্যৱধানত পৰাজয় বৰণ কৰিব আৰু বিৰোধী একেবাৰে নাইকিয়া হৈ যাব, একো লাভেই নাই। তেওঁলোকে নেখেলে ইলেকশ্যন, মইতো গম পাওঁ তেওঁলোকৰ ইলেকশ্যনত কালি চি এ চিত কি হৈছিলে, কালি তেওঁলোকৰ চেণ্ট্ৰেল ইলেকশ্যন কমিটিৰ মিটিঙত কি হৈছিলে আমিতো পুৰা গম পাওঁ। তাতে প্ৰত্যেকজন ব্যক্তিক কোৱা হৈছে, ভূপেন বৰা ডাঙৰীয়াক কৈছে যে আপুনি তেজপুৰৰ পৰা খেলক, দেৱব্ৰত শইকীয়া ডাঙৰীয়াক কৈছে আপুনি যোৰহাটৰ পৰা খেলক, ৰাণী নৰ ডাঙৰীয়ানীক কৈছে আপুনি খেলক লখিমপুৰৰ পৰা, জবৰদস্তি খেলাব বিচাৰিছে তেওঁলোকে। প্ৰত্যেকগৰাকী তেওঁলোকৰ তথাকথিত ডাঙৰ ডাঙৰ নেতাক জবৰদস্তি খেলাব বিচাৰিছে, কাৰণ কোনোৱে খেলিবলৈ ইচ্ছা নকৰে এই মুহূৰ্তত। কংগ্ৰেছৰ টিকটত কোনোৱে ইলেকশ্যন খেলিবলৈ ইচ্ছা নকৰে, গতিকে তেওঁলোকৰ যি বৰ্তমান পদবীধাৰী ডাঙৰ ডাঙৰ নেতাসকল আছে তেওঁলোকক ছোনিয়া গান্ধী ডাঙৰীয়ানীয়ে বা খাৰ্গে ডাঙৰীয়াই প্ৰেচাৰাইজ কৰিছে যে আপোনালোকে ইলেকশ্যন খেলিব। গতিকে কালি ছয়টা সমষ্টিত তেওঁলোকৰ টিকেট এনাউন্সমেণ্ট পেণ্ডিং হৈছে, বাকী এটাটো দি দিছে, এটা দিলে এ জে পিক, সাতটা সমষ্টিত তেওঁলোকৰ কালি ক্লিয়াৰ হৈছে, বাকী ছয়টা সমষ্টিতে পেণ্ডিং হৈছে। তেওঁলোকে প্ৰেচাৰ দিছে, দিল্লীৰ নেতৃত্বই প্ৰেচাৰ দিছে যাতে যিসকল তেওঁলোকৰ পদবীধাৰী নেতা তেওঁলোকে ইলেকশ্যন খেলিব লাগে আৰু যিসকলে খেলিব বিচৰা নাই। করিমগঞ্জ সুরাইবাড়ির বৃহৎ পরিমাণের এখন ট্রাকর পর 9700টা বটল নিচাজাতীয় সামগ্রী জব্দ হয়েছে। ত্রিপুরালে গিয়ে থাকা অবস্থা জব্দ হয়েছে নিচাজাতীয় সামগ্রীখিনি, অন্য সামগ্রীর সঙ্গে কৌশলে লুকায় আনিছিল নিচাজাতীয় সামগ্রীখিনি। জব্দকৃত সামগ্রীখিন মূল্য প্রায় 1.5 কোটি টাকা। দুই সরবরাহকারী সদানন্দ রায় আর সঞ্জয় রায়ক আটক করেছে আরক্ষী। এইটো রিগার্ডিং আমি ট্রাক ডিটেক্ট করছো, ওয়েস্ট বেঙ্গল রেজিস্টার্ড ট্রাক, তাতে আমি দুজন মানুষ এপ্রিহেন করছো, সদানন্দ রায় আর সঞ্জয় রায়, ওয়েস্ট বেঙ্গলের নিবাসী হয়। টোটাল এপ্রক্সিমেটলি 9700 কোডিং ফসফেট কন্ট্রাব্যান্ড কফ সিরাপ আমি ডিটেক্ট করছো, এই ব্যান কন্ট্রাব্যান্ড কফ সিরাপ হয়, এই মানে থ্রু দি স্মাগলিং করে বেলেগ রাজ্যত লই গৈ আছিলে, বজার মূল্য অ্যারাউন্ড 1.5 কোটি। লোকসভা নির্বাচনের পূর্বে গোয়ালপাড়াত আবির্ভাব রাষ্ট্রীয় দলের। এই ভোটার পার্টি ইন্টারন্যাশনাল নামের পার্টিটে এবার লোকসভা নির্বাচন দিব প্রার্থী। নির্বাচনের পূর্বে গোয়ালপাড়া দেখা গল ভিআইপি দলের কর্মী সভা। জেলাখনের হোলমারিস্থিত রাজা বীর পরশুরাম রাভা সভাকক্ষত এসপ্তাহ ধরে চলি আছে কর্মী সভা। কামরূপ গোয়ালপাড়া আর ধুবুরী জেলা সমিতির নেতৃত্ব চলা হয়েছে কর্মী সভাখন। ভিপিআই দলের নেতা বিশ্বাত্মা ভরত গান্ধীর দ্বারা চলা হয়েছে কর্মী সভাখন। ভিপিআই দলের নেতা ভরত গান্ধীয়ে এই নির্বাচন সন্দর্ভত কলে যে আমি এনডিএ অথবা ইন্ডিয়া কারো লগতে গোটবন্ধন নকরো। ধুবুরী গুয়াহাটিকে ধরে 7খন আসনত প্রার্থিত্ব আগবাব ভিপিআই দলে, লগতে ভোটার সকল ভোটাধিকার সাব্যস্ত করাব বলে মন্তব্য করলে ভরত গান্ধীয়ে। বিশেষকর এবার ভোটার পার্টি ইন্টারন্যাশনাল খাতা খুলব বলে বুকু দাসী কলে, এসে কোন সমষ্টি দখল করব পারে ইয়াহে লক্ষণীয় হব। দেখিয়ে ইয়ে অভি পুরে আসাম মে ভোটার্স পার্টি ইন্টারন্যাশনাল কে বুথ কে জো ওয়ার্কার হ্যায় উনকা ট্রেনিং চল রহা হ্যায়। আজ ইয়ে 8ঠা দিন হ্যায় ইয়াহা গোয়ালপাড়া মে, और ये पिछले 7 दिन से चल रहा है, अभी कल मंगलदेही में होगा। आसाम में ये तय किया है कि हम लोग केवल 7 सीट पर हम लोग वोटर्स पार्टी इंटरनेशनल के कैंडिडेट लोकसभा में होंगे, और हम लोगों ने ये भी तय किया है कि हम एनडीए से अलायंस नहीं करेंगे और इंडिया के पार्टी जो गठबंधन है उनके साथ भी अलायंस नहीं करेंगे। बीजेपी और कांग्रेस दोनों वोटरों के वोटरशिप अधिकार के बारे में चुप हैं, इसलिए हम उनके साथ दोनों ही के साथ गठबंधन नहीं करेंगे। हम लोगों की पार्टी ने तय किया है कि हम अपने कैंडिडेट उतारेंगे और मजबूती से चुनाव लड़ेंगे, और इस बार हम आसाम से पार्टी का खाता भी खोलेंगे। एक तो गुवाहाटी की सीट है जहां आप बात कर रहे हैं, गुवाहाटी की सीट पर तो अपने कैंडिडेट निश्चित रूप से होंगे, बगल में धुबरी में भी होंगे, कोकराझार में भी होंगे, बारपेटा में होंगे, और उदालगुड़ी दरंग जो सीट नहीं बनी है उस पर भी होंगे, सोनितपुर में और लखीमपुर में भी होंगे। नौगांव में अभी विचार चल रहा है, नौगांव में होंगे कि नहीं होंगे अभी हम आपको 14 तारीख के बाद बताएंगे।